তিনিচুকীয়া জিলাৰ লিডুত অৱস্থিত ৰোজ টু ফ্ৰুটছ প্লে হাউচত কণ কণ ছাত্ৰ ছাত্ৰীৰ বাবে আয়োজন কৰিছে গ্ৰন্থমেলাৰ। উক্ত গ্ৰন্থমেলাত কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকসকলে ছাত্ৰ ছাত্ৰীসকলৰ বাবে বিভিন্ন ধৰণৰ জ্ঞানমূলক কিতাপ, সাধুকথাৰ কিতাপ, ছবিৰ কিতাপ, ধৰ্মীয় কিতাপ আদি ক্ৰয় কৰি যথেষ্ট উৎসাহ দেখিবলৈ পোৱা গৈছে। লগতে উক্ত গ্ৰন্থমেলাত স্থানীয় কেইবাখনো বিপণীয়ে অংশগ্ৰহণ কৰিছে।